22 তারিখৰ পৰা অম্বুজবাসী ষ্টাৰ্ট হবলৈ লৈছে আৰু এবাৰ আমি আমাৰ ফালে পৰাও আপীল দিছোঁ যে কোনো ধৰণৰ বহুত ফৰ্মেলিটিতে হ'ব আনুষ্ঠানিকভাৱে আমি কোনো ধৰণৰ ইনগ্ৰেশ্যন প্ৰগ্ৰাম বা কালচাৰেল প্ৰগ্ৰাম বা তেনেকুৱা আমি কৰা নাই কিন্তু আমি চাইছোঁ যে মানুহ ইতিমধ্যে আহিবলৈ ষ্টাৰ্ট কৰিছে আৰু বহুত মানুহ ইতিমধ্যে আহিছে চ' এক্সপেক্টেড নম্বৰ অফ ডিভটিজ যে আহিব দ্যাট ইজ লাৰ্জ আৰু সেইবাবে আমি আমাৰ যে বেচিকেলি ট্ৰেফিক আৰু ক্ৰাউড কণ্ট্ৰলৰ যে জিলা প্ৰশাসন ফালে পৰা আমি যে ষ্টেপছ লৈছোঁ সেই ষ্টেপছৰ ব্ৰিফিং বাবে আপোনালোকক মাতিলোঁ টোটেল আমি তিনিটা ডিভটিজৰ কামাখ্যা ষ্টেচনত ৰাছ বেছি বাঢ়ি যায় আৰু বহুত মানুহ সোমাব সেইবাবে আমি তিনিটা কেম্প আমি ৰাখিছোঁ য'ত মানুহবিলাক থাকিব পাৰিব এটা আছে আমাৰ কামাখ্যা ষ্টেচনত এটা আছে অল্ড জেলত আৰু এটা আমি পাণ্ডুপটত বনাই আছোঁ অলৰেডি ইতিমধ্যে 5000 নিচিনা মানুহ সোমাই গৈছে সেই কেম্পবিলাকত অল্ড জেল আৰু কামাখ্যা ৰেলৱে ষ্টেচনত আৰু ছেকেণ্ড আছে যে এইবাৰ কোনো ধৰণৰ আপোনাৰ ভি আই পি বা ভি ভি আই পি পূজা যে আছে সেইবিলাক নহয় চ' হু এভাৰ কমছ উইল হেভ টু ৱাক এপাৰ্ট ফ্ৰম এচেঞ্চিয়েল চাৰ্ভিচেছ যে আছে আমাৰ ফায়াৰ এণ্ড এমাৰ্জেঞ্চি এম্বুলেঞ্চ কিছুমান ফেৰী কাৰ আমি ৰাখিম অফিচিয়েলবিলাক যে ডিটেইল হৈছে এইবিলাকৰ ওপৰত যোৱাৰ বাবে এই বাদ দি কোনো ধৰণৰ ভেহিকুলাৰ মুভমেণ্ট যে আছে এইটো ফুটহিলছ পৰা আফিললৈকে এলাউড নহয় পাণ্ডু ৰাস্তাটো ইজ ক্লোজড এইটো পাণ্ডু আৰু কামাখ্যা যে নতুন ৰাস্তা আছে বিকজ অফ ভেৰিয়াছ ৰিজনছ এজ চাজেষ্টেড বাই পি ডাব্লিউ ডি ৰোডছ যে এইবাৰ কোনো ধৰণৰ ভেহিকুল কোনো ধৰণৰ গাড়ী কামাখ্যা ফুটহিলছৰ পৰা কামাখ্যা মন্দিৰলৈ যোৱা ৰাস্তাৰ ওপৰলৈ নাযায় একচেপ্ট আমাৰ কিছু ভেহিকুল যেনেকৈ কিছুমান ফেৰী ভেহিকুল থাকিব প্লাছ কামাখ্যা মন্দিৰৰ কেইখনমান গাড়ী আছে প্লাছ লোকেল ৰেচিডেঞ্চৰ কিছু সংখ্যক গাড়ী আমি এলাউ কৰিম আৰু যিখিনি এচেঞ্চিয়েল ছাৰ্ভিচৰ লগত যিখিনি জড়িত গাড়ী ভেহিকুল সেইখিনি গাড়ীহে তলৰ পৰা ওপৰলৈ কামাখ্যা মন্দিৰৰ ওপৰলৈ যাব পাৰিব গতিকে মই সকলোকে অনুৰোধ কৰিম যাতে যিসকল ভক্তপ্ৰেমী ৰাইজ যিসকল ভক্ত ইয়ালৈ আহে গাড়ীত তেখেতসকলে যাতে তলত কামাখ্যা ফুটহিলছত নামি পেলাই ওচৰতে নামি তাৰপিছত অন ফুট খোজকাঢ়ি যাতে ওপৰলৈ মাক দৰ্শন কৰি আকৌ খোজকাঢ়ি তললৈ নামি আহে 22 জুনৰ পৰা 26 জুনলৈ যিকোনো ধৰণৰ আন্তঃজিলা বা দূৰণিবটীয়া কিছুমান আমাৰ গাড়ী ইয়াতে এছ টি চি গাড়ী কিছুমানো আছে যেনেকৈ ইণ্টাৰ ডিষ্ট্ৰিক্ট ভেহিকুল কিছুমান আহে ইয়াতে এই গাড়ীখিনি উক্ত দিনকেইটাত আমাৰ ডি জি ৰোড আৰু এম জি ৰোডত চলাচল নকৰিব এইখিনি বন্ধ থাকিব জেনেৰেলি ইণ্টাৰ ডিষ্ট্ৰিক্ট লোৱাৰ আছামৰ পৰা বহুত গাড়ী আহে ইণ্টাৰ ডিষ্ট্ৰিক্ট যিখিনি বাছ ইনক্লুডিং এ এছ টি চি আণ্ডাৰ এ এছ টি চি ছাৰ্ভিচেছ যিখিনি আছে গোটেইখিনি সেই বাছখিনি 22 তাৰিখৰ পৰা 26 তাৰিখলৈ ডি জি ৰোড আৰু এম জি ৰোডত চলাচল নকৰে 22 জুনৰ পৰা 26 জুনলৈ যিকোনো ধৰণৰ সামগ্ৰী কঢ়িওৱা গধুৰ মধ্যম বা লঘু বাণিজ্যিক বাহন ডি জি ৰোড আৰু এম জি ৰোডত চলাচল কৰিব নোৱাৰিব অৱশ্যে 3 চকাযুক্ত যিটো আমাৰ গুডছ কেৰিং ভেহিকুল আছে 3 চকাযুক্ত 3-wheelers সেইখিনি ভেহিকুল আমি ৰাতি 12 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ এলাউ কৰিম যিখিনি গুডছ কেৰিং ভেহিকুল বেলেগ গুডছ কেৰিং ভেহিকুলখিনি বন্ধ থাকিব গধুৰ মধ্যম বা লঘু যিখিনি বাণিজ্যিক গুডছ কেৰিং ভেহিকুল আছে কিন্তু সৰুখিনি যিখিনি 3-wheelers যিখিনি গুডছ কেৰিং ভেহিকুল থাকিব সেইখিনি আমি ৰাতি 12টাৰ পৰা ৰাতিপুৱা 6টালৈ ডি জি ৰোড আৰু এম জি ৰোডত এলাউ কৰিম বাকী ৰোডত কোনো ৰেষ্ট্ৰিকশ্যন নাই অকল ডি জি ৰোড আৰু এম জি ৰোডত আছে যিখিনি গাড়ী আহিব যেনেকৈ ভৰলু ছাইডৰ পৰা যিখিনি ভক্ত যাব গাড়ী সেইখিনিক আমি ৰিকুৱেষ্ট কৰিম যাতে আমাৰ ফুট অভাৰব্ৰিজৰ ওচৰতে নামি তেখেতসকলে খোজকাঢ়ি ওপৰলৈ যায় আৰু গাড়ীখন টুৱাৰ্ডছ মালিগাঁৱৰ ফালে পঠাই দিয়ে তাত আমাৰ পাৰ্কিঙৰ ব্যৱস্থা আছে আদাবাৰী বাছ ষ্টেণ্ডটো পাৰ্কিং কৰা হৈছে পাৰ্কিঙৰ ব্যৱস্থা আছে আৰু বৰিপৰা ফিল্ডখন আমি এইবাৰ পাৰ্কিঙৰ কাৰণে লৈছোঁ গতিকে তাত এই ঘৰলু ছাইডৰ পৰা যিখিনি গাড়ী যাব ভক্তসকলক যাতে ফুটহিলছৰ ওচৰত নমাই গাড়ীসমূহ যাতে টুৱাৰ্ডছ আদাবাৰী গৈ আদাবাৰী বাছ ষ্টেণ্ড বা বৰিপাৰা ফিল্ডত
পাঠ করে, তার বাবে মই সকলোকে অনুরোধ জানাইছো। নেক্সট মালিগাঁও দিশৰ পৰা যিখিনি গাড়ী আহিব টুৱাৰ্ডছ কামাখ্যা গেট, সেই গাড়ীখিনি ভক্তসকলক আহি কামাখ্যা গেটৰ ওচৰত নমাই সেই গাড়ীখিনি ভটুৱাৰ্ডছ ঘৰলৈও আহি যাব। ঘৰলৈ মোক আহি সোণাৰাম ফিল্ডত আমি পাৰ্কিঙৰ ব্যৱস্থা কৰিছোঁ আৰু সোণাৰাম ফিল্ডত পাৰ্ক কৰিব পাৰিব। মাজত এইবাৰ যিহেতু ফ্লাইঅভাৰ কনষ্ট্ৰাকশ্যন হৈ আছে, গতিকে যথেষ্ট কনজেষ্টেড হৈ আছে ৰোডটো, গতিকে মাজত যাতে কোনো পাৰ্ক নপৰে তাৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু তাৰ কাৰণে আমি পাৰ্কিঙৰ ব্যৱস্থা অলৰেডি মই কৈয়ে দিলোঁ আপোনালোকক যে এইফালে ঘৰলৈ সোণাৰাম ফিল্ড আছে আৰু সিটো চাইডে বৰিপাৰা ফিল্ড আৰু আমাৰ আদাবাৰী বাছ ষ্টেণ্ড আছে। নেক্সট এইবাৰ যিটো পাণ্ডু নতুন যিটো ৰাস্তা আছিলে পাণ্ডু টেম্পুল ঘাটৰ পৰা কামাখ্যা ত্ৰিনাথ মন্দিৰৰ সংযোগী যিটো ৰাস্তা, সেইটো নতুনকৈ যিটো ৰাস্তা হৈছিলে সেই ৰাস্তাটো কোনো ধৰণৰ যান বাহন নচলিব আৰু ইতিমধ্যে ক্ল'জে কৰিছে, তাত কোনো মুভমেণ্ট নহয় সেই ৰাস্তাটোত। যিখিনি মুভমেণ্ট হ'ব আমাৰ মেইন অৰিজিনেল যিটো আগৰ ৰাস্তা পুৰণা ৰাস্তা আছিলে সেই ৰাস্তাৰে হ'ব। এইখিনি মেইনলি মই সকলোকে আকৌ অনুৰোধ জনাম যাতে আমি যিখিনি নিৰ্দেশনা আনিছোঁ এইখিনি যাতে সকলোৱে মানি চলে, আৰু এইখিনি মানি চলিলে মই ভাবোঁ যে সুন্দৰভাৱে নিয়াৰিকৈ ট্ৰেফিক কনজেশ্যন নোহোৱাকৈ হয়তো আমি চেষ্টা কৰিম আৰু সেইটো আমি কনজেশ্যন নোহোৱাকৈ আমি সুন্দৰভাৱে চলাব পাৰিম।